হেই গুড মৰ্ণিং গাইজ, আই হোপ আপোনালোক সকলোৰে ভাল। আজি বিশেষ দিনটো কৰিবলগীয়া একো নাছিল, সেয়েহে ভাবিলোঁ অলপ ওলাই যাওঁ। এতিয়া আমি বাবা থান যাব লৈছোঁ। আজি বাবা থানত কি কি হয় ভিডিঅ' আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। जय हो शंकरा आदिदेव शंकरा, तेरे जाप के बिना चले ये सांस किस तरह। मेरा कर्म तू ही जाने, क्या बुरा है क्या भला, तेरे रास्ते पे मैं तो आँख मूंद के चला। ऐसे थोड़ी ना आप फोटो खींचते हैं। मतलब वीडियो की कोई मैं पानी फोटो जय हो, जय हो शंकरा आदि देव शंकरा, तेरे जाप के बिना चले ये सांस किस तरह। सो आमी फाइनली आही पाए गलु हे। मेरा कर्म तू ही जाने क्या। हाय गाइस, क्या भला या बहुत उखर होय, बहुत उपर ता सेक्चुअली मंदी भाग। आमी आरो अलग जाबो लैबो, ते तार पिसोथे आमी गय पामगे। या गो जाओ आमी इया। সো ফাইনেলি আমি এতিয়া মন্দিৰ ভাগ পাই গ'লোহি। এই ভাগ পুৰণা হয়। এতিয়া এই ভাগতে আমি প্ৰথমতে সোমালোঁ চাবলৈ। ইয়াত হেনো আগতে মন্দিৰ ভাগ আছিলে, কিন্তু মন্দিৰ ভাগ এতিয়া হেনো তাত ভাগি গ'ল, সেয়েহে এতিয়া ইয়াত এনেকুৱা হৈ আছে। जटा कटाह संभ्रम प्रमन्नि लिंप निर्जरी विलोल वीचि वल्लरी विराजमान मूर्धनी धगत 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 ज्वलल लाट पट पाव के किशोर चंद्र शेखरे रति प्रतीक्षण मम कौन है वो, कौन है वो, कहां से वो आया। আমি এতিয়া পুৰণা ভাগৰ পৰা ওলাই আহি নতুন ভাগলৈ আহিছো। এইখন হৈছে নতুন ভাগৰ মূল গীতখন হয়। আমি এতিয়া আহি বাবা থান পাইছোহি, আৰু এয়াই হৈছে বাবা থান। दूसरों के वास्ते तू सदैव है जिया, मांगा कुछ कभी नहीं, तूने सिर्फ है दिया। समुद्र मंथन का था समय जो आ पड़ा। बाबा थाना चारिओफाले इमान मनोमोहा एक दृश्य, চাওকচোন আপোনালোকে। ভাগৰ লাগিছে, বহিছোঁ অলপ। মই যে একো তেনেকে নাই কোৱা দেই, সি নিজে নিজে কৈ আছে।
তেনেকুৱা সি নিজে নিজে যিটো কথা কৈ থাকে সেইখিনিয়ে মোক ক'লে বোলে আৰু ও যাব পাৰি নেকি তালৈ দেখিছে নহয় গাইজ আপোনালোকে দেখিছে নহয় নহয় মানে মই বাবা থান সৰু থাকোঁতে অহা তাৰপিছত অহাই নাই চ' আজি আহিছোঁ কিমান বছৰ মূৰত চ' মন যাবই না এইটো সাধাৰণ কথা অঁ মই ধুম একো যে মিছা কোৱা নাই মই চব সঁচা কৈছোঁ মই সঁচা কৈছোঁ দেই মিছা নাই কোৱা ই মিছা কথা কৈছোঁ চ' আমি এতিয়া ইয়াৰ পৰা যাব লৈছোঁ হাঁ মোৰ ভোক লাগিছে একদম ৰাতিপুৱাতে ভাত খাই অহা এতিয়ালৈকে একো এটা খোৱা নাই সেইটো কাৰণে ভোক লাগিছে গৈ কিবা এটা খাওঁগৈ কি মই একেবাৰে একেবাৰে নোখোৱা নিচিনা লাগে নেকি ইমানো ইমানো নোখোৱাকৈ নাথাকোঁ মই কথা এটা আমি এতিয়া যাওঁ তাৰ কিবা হোটেল এখনতে সোমাই মেলি খাই লওঁগে হেল্ল' গাইজ আমি একচুৱেলি আহি থাকোঁতে প্ৰথমতে খোৱাৰ প্লেনিং আছিলে কিন্তু আহি থাকোঁতে আমাৰ প্লেন চেঞ্জো গ'ল আমি ফাৰ্ষ্টতে কলাক্ষেত্ৰত সোমাই চাই লওঁ বুলি ভাবিলোঁ সেয়েহে ইয়াত প্ৰথমতে সোমাইছোঁ ইয়াৰ পৰা যোৱাৰ পিছতহে আমি এতিয়া গৈ পেলাই খামগৈ কলাক্ষেত্ৰত সোমাই চাই আছোঁ আমি এতিয়া আমি আকৌ বহিছোঁ এতিয়া আৰু মানে আহি ভাগৰ লাগি গৈছে ইয়াৰ নহয় মেইনলি মোৰ ভাগৰ লাগিছে একদম কিবা লাগি গৈছে কথা কি কৈছা আমি যাওঁ বুলি ভাবি আছোঁ হা কিন্তু ইমান ধুনীয়া বতাহ এজাক মাৰি আছে দুইটাই উঠি যাওঁ বুলি ভাবিও আকৌ বহি বহি ইয়াতে কৈ আছোঁ ঐ যাওঁ বৈ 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 চাৰিটা বৈ বৈ ই উঠিলেগে মই নাই পৰা চ' ফাইনেলি আমি খাবলৈ আহিলোঁ এইজনা দেখিছে আহিয়ে ডাইৰেক্ট ফোনত বিজি কি কোৱা কি শুনিলে নহয় কি ক'লে নিজেই কৈ দিছে বহুতো তেনেকুৱা আমি তাত খাই কৰি হ'ল এতিয়া আমি ঘৰলৈ আহি আছোঁ হাই গাইজ আমি আহি এতিয়া ঘৰ পালোহি আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ইমানেই আছিল আজিৰ ভিডিঅ'টো ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব